মর্নিং ফ্রেন্ডস ক্রিস ব্লগ চ্যানেল আপনাদের সবকে ওয়েলকাম জানাইছো এটা মই লাই যাবলৈ আইছো গাঙলৈকে যেহেতু বহি সহি আৰু বেগ সেগ লৈছো টিফিন সিফিন লৈছো মানে বেগত টিফিন আছে তাৰপিছত আজি পা মানে মোৰ এটা নতুন বছৰ মানে নতুন এটা কাম এটা আৰম্ভ কৰিব লৈছো আজি দিনৰ পা তো যেহেতু মানে সপোন এটা আছিল আপোনাক লাস্ট ভিডিও কেইদিনমান আগতে অলপ ইনগি দিছিলে কিহৰ কাৰণে আজি ফাইনালি এইটো দিন আহিলে কি কাম কৰিম আপোনালোকক দেখুৱাই থাকিম মই প্ৰথমতে গাঁৱলৈ গৈলোঁ গৈ আপোনালোকক দেখুৱাম ধুনীয়াকৈ চাই থাকিব ভিডিঅ'লৈকে আহি পালোঁ গাঁৱৰ মাটিত ইয়াত মানে আজি কাম এটা ষ্টাৰ্ট কৰিম প্ৰথমতে সব বস্তু কাম কৰাৰ আগতে মাটি ডাঙৰীয়া কৰিব লাগে মাটি ডাঙৰীয়া বুলি ক'লে মানে আমাৰ যোনটো পূৰ্বপুৰুষ মানে ককা এটা বুলি কয় আৰু যোনটো ককাৰ ভাগ আছিলে ককাৰ পৰা দেউতাৰ হ'ল দেউতাৰ পৰা এতিয়া মোৰ কামটো ষ্টাৰ্ট কৰিম বুলি আৰু সেৱা কৰিব লাগিব বুলি তো মায়ে সব ৰেডি কৰি দিছে আৰু তো মায়ে আহিছে আৰু ঘৰত দেখা থাকিলে আৰু পূজা চূজা কৰা হৈ গ'ল বাৰী ডাঙৰীয়াক তাৰপিছত এতিয়া যোনটো জেগাত পূজা কৰিব সেই জেগাতে মানে মানে এবাৰ খান্দি ল'ব কি খান্দিব পাৰিব কি নাই মানে এইটো চাবলৈ কাৰণে আৰু তাৰপিছত এয়া চাওক মানে কি জে চি বি ল'ব পাৰিলোঁ জে চি বিতকৈ মানে ফগলেণ্ড বহুত বেছি মানে মানে বহুত সোনকালে মানে কাম কৰে তো সেইকাৰণে ফগলেণ্ড আনিলোঁ আৰু এয়াই আৰু few minutes later মাক থৈ আহিলোগে মার যেহেতু গা অকমান ঠিক নাই তো এখানে আৰু তাৰপিছত আৰু বজাৰ সজাৰ কৰি আহিলো তাৰ ড্ৰাইভাৰ কেইটাক বা হেণ্ডিমেন কেইটাক মানে ভাত চাত খাব লাগিব তো সেইকাৰণে আৰু বাইকত মানে কি অলপ কষ্ট হয় বস্তু বাহানি লৈ যাবলৈ কাৰণে সেইকাৰণে গাড়ীখনকে লৈ আহিছোঁ আৰু এতিয়া কাম চামটো চলি আছে এঘণ্টাত যিমানখিনি কাম কৰিছে মানে বহুত বহুতখিনি মানে জে চি বিতকৈ বহুত বেছি কাম কৰিছে বুলি ক'ব লাগিব আৰু তো এতিয়া মই গৈলোঁ আৰু কিমান টকা খৰচ হৈছে কিমান টকা লৈছে ঘণ্টাত মই আপোনালোকক ধুনীয়াকৈ জনাই থাকিম চাই থাকিব কামটো হৈ আছে তাৰপিছত এতিয়া গাড়ীৰ পৰা লৈ আহিলোঁ কি আছিলে বেগটো তাৰপিছত কিবা এটা খাই লওঁ ৰাতিপুৱা একো খোৱা নাই ব্ৰেকফাষ্টো খোৱা নাই তো দেহাই দি পঠিয়াইছে আলু ভাজি আৰু ৰুটি তো সেইটোকে খাই লওঁ খাই তাৰপিছত পাছতকৈ ভাতটো খাই দিমগৈ আৰু এটামান বজাত তাত কামটো চলি আছে যিহেতু মই কি আছিলে চৰকাৰীদি সোমাই আহিছোঁ খুৰা ঘৰৰ পৰা তাৰপিছত এতিয়া হ'লগৈ কাম 10% 15-20% মানে হ'ল 2 ঘণ্টাত তাৰপিছত আৰু বহুত বহুত কাম বহুত বহুত খৰচ হ'ব যেন লাগিছে ভয় লাগি গৈছে মোৰ 3.5 ঘণ্টা খান্দা হৈ গ'ল আপোনাক দেখাব বিচাৰিছোঁ কিমান খান্দিছে এয়া চাওক অলমষ্ট 15-20% মান হৈ গ'ল আৰু আৰু সেই তালৈকে এয়া যে মাটি উঠাই আছে তালৈকে খান্দিব আৰু তাৰপিছত আৰু ইয়াত একফাল খান্দিছে আৰু একফালটো খান্দিবগে মানে যদি আজি যদি শেষ কৰিব নোৱাৰো কালি খান্দিব আৰু একফালটো তো কামটো চলি আছে ইয়াতে আছোঁ আৰু অলপ আগত ব্ৰেকফাষ্ট কৰিলোঁ অলপ এনাৰ্জি পাইছোঁ এতিয়া এটা সময় হৈছে 2টা ড্ৰাইভাৰকেইটা চবেই ভাত খালে খাই অকণমান ৰেষ্ট কৰি এতিয়া আকৌ কামত লাগিছে আৰু আৰু গাটো একদম ঠিক লগা নাই আৰু মানে কি লাগি আছোঁ যোৱাকালিৰ পৰা মানে অলপ টেনশ্যন এটা হৈছে যিহেতু মোৰ লাইফৰ আটাইতকৈ ডাঙৰ কাম বুলি ক'লেও ভুল নহ'ব সেইকাৰণে মানে পুৰা টেনশ্যন হৈ আছিলে তো ফাইনেলি হৈ গ'ল আৰু খান্দি আছে এতিয়াও অথনি 20% বুলি কৈছিলোঁ এতিয়া 40% মান খান্দিলেগৈ আৰু তাৰপিছত মাথা একদম বেয়া হৈছে পুৰা জ্বৰ জ্বৰ লাগিছে একদম গা পুৰা পেইন হৈ আছে আৰু ৰাতি 8টামান বজালৈকে কৰিব বুলি কৈছে 8টা ন 10টা বজালৈকে তাৰপিছত কিবা হয় আপোনালোকে চাই থাকিব আৰু ভিডিঅ'টো ন তাৰপিছত অকণমান মই ৰেষ্টটো লৈ লওঁ এতিয়া গাটো বেয়া হৈ থকাৰ কাৰণে আৰু প্লিজ এ ফিউ মমেণ্টছ লেটাৰ সময় হৈছে এতিয়া 5:30 তো 5:30 মানে গম পায় আমাৰ ইয়াত পুৰা এন্ধাৰ হৈ যায় তো চাওক পুৰা গোটেই ক'লা ক'লা হৈ আছে এন্ধাৰে এন্ধাৰে কাম চলি আছে গোটেই একো দেখিয়ে পোৱা নাই মই কাৰণ মানে পাৰ চাওক সেইটো চাওক মানে এন্ধাৰে এন্ধাৰ দেখা দিছোঁ আৰু তাৰপিছত কামটো চলি আছে এতিয়াও 7টা বজালৈ কাম কৰিব গৈছে আকৌ এতিয়া ভাত চব্জি বনাব আছে আৰু যিহেতু মানে এতিয়া কেম্পটো লগাওঁতে অলপ টাইম ল'লে তো সেইকাৰণে মানে আজি ইহঁতে 7টা বজালৈ কাম কৰিব কাইলৈ যিমান পাৰে সোনকালে শেষ কৰিবলৈ কাৰণে চেষ্টা কৰিব আৰু ভাই কাল তাক হৈ যায়গা কাম হৈ যায় না তো কোচিছ কৰো জালি সেইখিনি মই অলপ হিন্দী কৈ দিছোঁ দেই বেয়া নাপাব চাইডে মাটিটো পেলাবলৈ আহিছে কাৰণ সেই চাইডে মানে কিবা এটা বনোৱা পাছলে প্লেনিং আছে তো সেয়াই আৰু তো 2টা বজাত প্লেনিং ষ্টাৰ্ট কৰিবৰ কাৰণে ওলাই আহিলোঁ গাঁৱলৈকে কিমানটো শেষ হ'ল আজি দিনৰ ভিতৰত আপোনালোকক দেখা দিম চাৰি আৰু আপোনালোকক মই জনাই দিব বিচাৰিছোঁ মোৰ পুখুৰী চাইজটো হ'ব লেংথটো মানে 65 মিটাৰ হ'ব আৰু তাৰপিছত ব্ৰেডটো যোনটো মানে বহলটো 25 মিটাৰ মানে যি হয় ন যিমান পাৰো দীঘলকৈ মানে
খান্দিব কয় ভুঁড়ি কারণ মাছ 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 বোলা বস্তুটা মানে কি হয় যদি বক্স তাদের করলে মানে মানে মাছে বহুত দুঃখ পায় বোলে অত বহুত দুঃখ পায় আৰু মানে সাঁতুৰিব বেয়া পায় আৰু মাছ ডাঙৰ হ'বলে ডাঙৰ হ'ব নিবিচাৰে বোলে তো এইকাৰণে আৰু দীঘল কেজিয়ান পৰা দীঘলে খান্দিছোঁ আৰু বহলটো অলপ সৰুকৈ কৰিছোঁ 25 মিটাৰ অকল তাৰপিছত আৰু কামটো চলি আছে এতিয়াও আৰু হৈছে এতিয়া সময় 6 তাৰপিছত আৰু এঘণ্টামান খান্দিব আৰু তাৰপিছত মই ওলাই দিব লাগে বহুত বেছি ঠাণ্ডা পৰিছে আৰু পথাৰ আছে পথাৰটো কেনেকৈ মানে বতাহ পালে আপোনালোকে গম পায়ে আৰু ভাবিছোঁ যিমান পাৰে সোনকালে কমপ্লিট হ'ব কাৰণ মানে বৰষুণ কাইলে যদি কাইলৈ বা পৰহি যদি দি দিয়ে খতম মানে এই মানে মাটিটো খানাটো বাদ দিয়ে মানে গেপ গেপ কৰিব লাগিব বহুত দিয়ালৈকে সেইটোৱে আৰু হ'ব শেষত মানে ফগলেনৰ ওপৰত উঠি মানে এতিয়া যাব লৈ আছো পেকআপ টাইম বুলি ক'ব লাগিব আৰু সময় 7টা বাজিলে এতিয়া মজা গে মানে বাকেট বুলি কয় এইটোক বাকেট ঘণ্টা কাম কৰিলো খুব ধুনীয়াকৈ এক্সপ্লেইন কৰাৰ চেষ্টা কৰিম তো এনিৱে আজি ভিডিও ইমানটাই এন্ড কৰিছোঁ আজি ভিডিও যদি ভাল পাইছে লাইক শ্বেয়াৰ সাবস্ক্রাইব কৰি দিব তো নেক্সট এপিসোড চাবলৈ নেপাহৰিব প্লিজ ৰিকুৱেষ্ট কৰিছোঁ মানে নতুন বছৰ নতুন কাম কৰিছোঁ ন চাবলৈ চেষ্টা কৰি দিব আৰু দেই বাই বাই গুড নাইট